ভিডিঅ' হ'ব তোমালোকৰ হিন্দী কিতাপৰ আও হিন্দী পাঠ তৃতীয় অধ্যায় হে নেহি হয় নহয় হে মানে হয় নেহি মানে নহয় আজি পাঠ তোমালোকক অসমীয়াত অনুবাদ কৰি বুজাই দিম লগতে অভ্যাস মালা প্ৰশ্নৰ উত্তৰ তোমালোকক মই বুজাই দিম অসমীয়াত অনুবাদ কৰি লগতে তোমালোকক প্ৰশ্নৰ উত্তৰো দিম চেনেলত নতুনকৈ আহিছা যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিবা ভিডিঅ' ভাল লাগিলে লাইক কৰিবা লগতে ছাবস্ক্ৰাইব কৰা চবকে মোৰ ফালৰ পৰা ধন্যবাদ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ ত্ৰিছৰা পাঠ হে নেহি খৰগোচ সুৰজ আচ্ছা বুঢ়া দিনভৰ খৰগছ মানে হ'ল খহাপহু চুৰজ মানে হ'ল সূৰ্য আচ্ছা মানে হ'ল ভাল বুঢ়া মানে হ'ল বেয়া দিনভৰ মানে হ'ল গোটেই দিনটো ইয়হ খৰগছ হে এইটো খহাপহু অথবা এইটো খহাপহু হয় ইহ বিল্লি নাহিহে এইটো মেকুৰী নহয় এইটো কি হয় শহাপহু হয় ওহ সূৰজ হে সেইটো সুৰজ মানে সূৰ্য সেইটো কি হয় সূৰ্য হয় অথবা সেইটোৱেই হৈছে সূৰ্য ঠিক আছে ৱহ চান্দ নেইহে সেইটো চন্দ্ৰ নহয় চান্দ মানে চন্দ্ৰ ঠিক আছে মোহন লাৰকাহে মোহন কোন হয় মোহন লৰা হয় হুৱ লাৰকী নাহিহে সেইজনী ছোৱালী নহয় মানে মোহন ছোৱালী নহয় মোহন লৰা হয় হুৱাহ অৰ্চিতাহে তাই অৰ্চিতা হয় বা সেইজনী অৰ্চিতা হয় ঠিক আছে অৰ্চি অে অীতা ভালচোৱালী হয় অথবা অৰ্চি ভালসুৰি লি নহ বালী নহয় অীতা ভালসালী হয় আৰু চিটা বাসী ন হয় অৰ্চি হে অৰ্চি অড়ী হে বুৰি লি নহয় ৱ কৰিম হে সেইজন কোন হয় কৰিম হয় অথবা তেওঁ কৰিম হয় কৰিম বুঢ়া লে কৰিম এজন বিয়া ল'ৰা অথবা কৰিম বিয়া ল'ৰা হয় ৱহ দিন ভৰ খেলতাহে ৱহ দিন ভৰ খেলতাহে মানে কৰিমে কি কৰে গোটেই দিনটো খেলে ৱহ পৰ্তা নেহিহে কৰিমে কি নকৰে পঢ়া শুনা নকৰে ঠিক আছে মই তোমালোকক আৰু এবাৰ মাতি শুনাম ৱ কৰিম হে কৰিম বুঢ়া লাৰকা হে ৱহ দিনভৰ খেলতাহে ওহ পাৰ্তা নেহি হে এতিয়া আমি অভ্যাস আলোচনা কৰোঁ ঠিক আছে অভ্যাস মালা আলোচনা কৰোঁ অভ্যাসত চোৱা কৌষ্টমে দিয়ে গাই শব্দ কলে খালী স্থান ভাৰো বন্দনীৰ ভিতৰত থকা শব্দৰে খালী ঠাই ফুৰ কৰা কোলাৰী হে নেহি হে আমাক কি কোৱা হৈছে এইটো কুঠাৰ হয় নে নহয় সোধা হৈছে এইটো কুঠাৰ নহয় নেহি হে ঠিক আছে ইয়াত দাগ দিয়া হৈছে কাঠ পেঞ্চিল ব্যৱহাৰ কৰিছো তোমালোকে যদি বক্সত লিখা কিতাপত লিখিলে কাঠ পেঞ্চিল ব্যৱহাৰ কৰিবা ঠিক আছে শাপ্পাল হে নেহি হে তোমালোকক লাগিছে নেকি এইযোৰ চাপ্পল হয় নহয় কি হয় জোতা হয় তো আমি কি লিখিম বাকচত ৱাপ্পাল নেহি হে গোৱা য়হ চিপকালি হে নেহি হে ফটোত চোৱা চিপকালি হয়নে নহয় চিপকালি এইটো হয় নেহি হে ঘ তিতলি হে নেহি হে তিতলি মানে কি হয় পখিলা এইটো কি হয় পখিলা হয় আমি বাকচত কি লিখিম হে আৰু কার্ট পেঞ্চিল ব্যৱহাৰ কৰিবা ঠিক আছে ৱহ তিতলি হে অংগ চোৱা য়হ জিৰাফ হে নেহি হে জিৰাফ হয় ফটো চাওঁতে আমি গম পাইছোঁ হে বাকচত কি লিখিবা হে বুলি লিখিবা ঠিক আছে নাম্বাৰ টু চোৱা নিচে কি তালিকা আছে শব্দকো লেকাৰ বনাও আমাক ইয়াত কি কোৱা হৈছে তলৰ তালিকাৰ শব্দৰে ছটা বাক্য লিখা ৰাজা নেহি হে ইয়াত নাই খালী ঠাই আছে ইয়াত খালী ঠাই আছে মাজত ইস আছে ওহ তীৰ হে ঠিক আছে আমি এতিয়া ছটা বাক্য লিখিম উত্তৰ চোৱা য়হ ৰাজা নাহি হে ৰাজা হে ইয়হ ঈশ নাহি হে ও হে ও হ ত্বীৰ হে য়হ তস্বীৰ নাহি হে ঠিক আছে এনেকৈ লিখিবা মই তোমালোকক মাতিও শুনালোঁ ত ছাত্ৰী এনেকৈ লিখিবা ঠিক আছে প্ৰথমতে তোমালোকে নিজে লিখিবা আৰু মিলাই চাবা তোমালোকৰ শুদ্ধ হৈছেনে হোৱা নাই ঠিক আছে এবাৰ তোমালোকে নিজেও লিখিবলৈ যত্ন কৰিবা ঠিক আছে নাম্বাৰ থ্ৰীত কি দিয়া হৈছে উত্তৰ লিখো আমাক উত্তৰ লিখিবলৈ দিয়া হৈছে ক অৰ্চিতা কে চি লাৰকী হে আমাক কি সোধা হৈছে অৰ্চিতা কেনেকুৱা ছোৱালী হয় উত্তৰ উত্তৰত তোমালোকে লিখিবা অৰ্চিতা আচি লাৰকী হে আমি পাঠ পঢ়োঁতে পাইছিলোঁ হয়নে সোৱা কৰিম কেঁচা লাৰ্কা হে আমাক কি সোধা হৈছে ইয়াত কৰিম কেনেকুৱা ল'ৰা হয় উত্তৰ লিখিবা কৰিম বুঢ়া লে আমি পাঠ পঢ়োতে পাইছিলো বুঢ়া মানে কৰিমে কি কৰে হে কৰিমে দিন ভৰ বা গোটেই দিনটো কি কৰে খেলে কৰিমে নপঢ়ে হয়নে পঢ়া শুনা নকৰে আমি পাঠ পঢ়োতেও পাইছিলো ঘৰ চোৱা কিয়া মোহন লাৰকী হে কি মোহন ছোৱালী হয় উত্তৰ নেহি মোহন লাৰকা হে নহয় মোহন কি হয় লৰা হয় উত্তৰ লিখিবা তোমালোকে নিজৰ উত্তৰ বহীত এতিয়া আমি আলোচনা কৰো চাৰি চোৱা বাক্য় বনাও সুৰজ আচ্ছা দিনভৰ ল আমাক ইয়াত বাক্য ৰচনা কৰিবলৈ দিয়া হৈছে সুৰজ ওহ সুৰজ হে আচ্ছা মোহন আচ্ছা লে দিন ভৰ টা হে লা ৰহিম আচ্ছা লে য়হ ইহ ঘৰ হে তোমালোকেও নিজৰ উত্তৰ বহুত লিখিবা এতিয়া আমি আলোচনা কৰো চুলেখ লিখো মানে হাতৰ আখৰ লিখিবা হিন্দী ভাৰতবৰ্ষ কি ৰাষ্ট্ৰ ভাষা হে তিনিবাৰ লিখিবা ঠিক আছে এতিয়া আমাক ইয়াত কি দিয়া হৈছে চোৱা ইয়াত চোৱা আচাম ৰাষ্ট্ৰীয় ভাষা প্ৰচাৰ কাৰ্যালয় ভাষা প্ৰচাৰ সমিতিৰ কাৰ্যালয়ে নিৰ্দেশানুসাৰ বাবা ৰাঘৱ দাস পালে হিন্দী প্ৰচাৰ কেকলে গান্ধীজীৰ নিৰ্দেশ অনুযায়ী বাবা ৰাঘৱ দাসে প্ৰথমে হিন্দী প্ৰচাৰৰ বাবে ওলাইছিল বা ৰাওনা হয় বা ওলায় ঠিক আছে ভাৰতীয় ৰাষ্ট্ৰীয় কংগ্ৰেছ কি স্থাপনা চান এইটিন এইটি ফাইভ ইংমে হৈ থি ওঠৰশ পঁচাশী চনত ভাৰতীয় ৰাষ্ট্ৰীয় কংগ্ৰেছৰ প্ৰতিষ্ঠা হয় অথবা ওঠৰশ পঁচাশী চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠা হয় আশা ৰাখিছোঁ মৰমৰ ছাত্ৰ ছাত্ৰী আজিৰ ভিডিঅ' তোমালোকে বুজি পাইছা বুলি নতুনকৈ আহিছা যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিবা ভিডিঅ'ত লাইক কৰিবা যদি তোমালোকক ভাল লাগে আৰু তোমালোকক ভিডিঅ'ৰ পৰা কিছু লাভ হয় কিছু হেল্প হয় ত' তোমালোকে লাইক কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিবা